বৰ্তমান আছো উজনি অসমৰ বগীবিল দলঙৰ ওচৰত। বস্তু এটা দেখাওঁ, বেক চাইড আপোনালোকে দেখিছে টোল গেট। কথাটো কি, পইচা দিবলৈ কাৰণে ৰেডি হৈ থাকক, এফালেও আহি গৈছে টোল গেট। অতি সোনকালে ইয়াত অপেনিং হৈ যাব, ইয়াতো দিবলৈ সাজু হ'ব লাগিব। তেওঁলোকৰ পইচা কমোৱা ধান্দাটোৱেই, কিন্তু বাকী ৰাস্তা কিমানখিনি কি উন্নতি হয় সেইখিনি এতিয়ালৈকে গম পোৱা নাই। ভাল কথা, পইচা লওক আপোনালোকৰে চৰকাৰ যেতিয়া।